নমস্কাৰ প্ৰিয় দৰ্শক, মই প্ৰাঞ্জল শৰ্মা। দৈনন্দিন বাৰ্তা গ্ৰুপৰ ডিজিটেল সংযোজন ডিবি নিউজৰ তৰফৰ পৰা আপোনালোকক জনাইছোঁ শাৰদীয় দুৰ্গা পূজাৰ অযুত শুভকামনা। আজি মহানৱমী। কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত এইবাৰ শাৰদীয় দুৰ্গা পূজা কিছু সেমেকা। ৰাজ্যৰ স্বাস্থ্য বিভাগৰ বিভিন্ন নীতি নিয়ম অনুসৰি অসমৰ বিভিন্ন প্ৰান্তত যিসমূহ দুৰ্গা পূজা আছে সেই দুৰ্গা পূজাসমূহ অতি অনুষ্ঠুপীয়াভাৱে আৰু যিখিনি মাংগলিক কৰ্ম নকৰিলে নহয় সেইখিনি কৰি দুৰ্গা পূজা আয়োজন কৰা হৈছে। পূজাভাগ, মূল পূজাভাগ মা দুৰ্গাক অৰ্পণ কৰা হৈছে। ইতিমধ্যে বিভিন্ন প্ৰান্তৰ আমি দৃশ্যাৱলী কালিও আপোনালোকক দেখুৱাইছোঁ। আজি আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ প্ৰথমতে উগ্ৰতাৰা দেৱালয়ৰ দৃশ্য। এয়া আমি উগ্ৰতাৰা দেৱালয় গুৱাহাটী মহানগৰীৰ এখন ঐতিহ্যমণ্ডিত দেৱালয় উগ্ৰতাৰা দেৱালয়। আৰু উগ্ৰতাৰা দেৱালয়ত আজি নৱমী বুলি ৰাইজৰ ভিৰ দেখা পোৱা গৈছে। যদিও অইন বছৰত যিধৰণে ভক্তসকলৰ লানি নিচিগা সোঁত বয় এইবাৰ তেনেকুৱা সোঁত নাই। তথাপিও যিহেতু মূল পূজাভাগ আয়োজন কৰা হৈছে সেইবাবে কিছুসংখ্যক ভক্ত আহি উগ্ৰতাৰা দেৱালয়ত উপস্থিত হৈছে মনোকামনা সিদ্ধিৰ বাবে মা দুৰ্গা শ্ৰীচৰণত প্ৰণিপাত জনাইছে। আৰু এইখিনিতে জনাব বিচাৰিছোঁ, দুৰ্গা পূজা বুলি ক'লেই শাক্তধৰ্মী লোকসকলৰ মাজত বলি বিধানৰ কথা আহে। উগ্ৰতাৰা দেৱালয়তো প্ৰতি বছৰে বলি বিধান হৈ আহিছে আৰু এইবাৰো মাংগলিক ৰীতি নীতি অনুসৰি বলি বিধান হ'ব বা হৈছে। নৱমী উপলক্ষেও নৱমীত যি বলি দিয়া হয়, অসমৰ বিভিন্ন দেৱালয় আছে এনেকুৱা য'ত নৱমীত বিশেষ বলিৰ আয়োজন কৰা হয়, সেয়া উগ্ৰতাৰা দেৱালয়তো হৈছে। কিন্তু এই ক্ষেত্ৰত কিছু নীতি নিয়ম পালন কৰা হৈছে। যিসমূহ ভক্তই উগ্ৰতাৰা দেৱালয়ত বলি উৎসৰ্গা কৰে সেই ভক্তসকলৰ বলি এইবাৰ হয়তো নহ'ব, কিন্তু মূল পূজা কমিটিৰ যি মাংগলিক বলি সেয়াহে হ'ব। আমি আপোনালোকক মন্তব্য শুনাব বিচাৰিছোঁ। অসম চৰকাৰৰ যি স্বাস্থ্য বিভাগৰ মাননীয় মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি নীতি নিৰ্দেশনা জাৰি কৰিছে স্বাস্থ্য বিভাগৰ জৰিয়তে, সেই সম্পূৰ্ণ নীতি নিয়ম আমি COVID-19 প্ৰট'কল মেইনটেইন কৰি ইতিমধ্যে আমাৰ দেৱালয় পূজাৰ আমি সম্পূৰ্ণ নিয়ম মানি ইয়াত ছিকিউৰিটিৰ ব্যৱস্থা কৰিছোঁ, চেনিটাইজিঙৰ ব্যৱস্থা কৰিছোঁ, থাৰ্মেল স্কেনিঙৰ ব্যৱস্থা কৰিছোঁ আৰু যাত্ৰীসকলৰ ৰেজিষ্ট্ৰেশ্যনৰ ব্যৱস্থা আমি কৰিছোঁ। আৰু প্ৰথমবাৰৰ বাবে আমি এই উগ্ৰতাৰ দেৱালয় যি পূজা, আমাৰ এইটো আচলতে এই দেৱালয়খন মানুহে বনোৱা দেৱালয় নহয়। সত্যযুগত সতীৰ দেহান্ত হোৱাৰ পিছত তেওঁ নাভিমণ্ডলীয়াত বিষ্ণুৱে সুদৰ্শন চক্ৰ কটাৰ পিছত ইয়াত যেতিয়া আহিছিল সুপ্ত অৱস্থা থাকি বশিষ্ঠ মুনিয়ে জাগ্ৰত কৰিছিলে আৰু তেতিয়াৰ পৰা এই দুৰ্গা পূজা ইয়াত চলি আহিছে। আৰু আমাৰ পৰিয়ালে ইয়াত প্ৰায় 1044 চনৰ পৰা 976 বছৰ কামৰূপ আৰু প্ৰাগজ্যোতিষপুৰত যেতিয়া অসম নাছিলে তেতিয়া আমি ইয়াৰ লগত জড়িত হৈছোঁ। বলিটো আমাৰ হৈ আছে, বলি যোৱাকালি আমাৰ বলি হৈছে। আমাৰ ইয়াত তিনিদিনীয়া কাৰ্যসূচীৰে পূজাভাগ হয়, সপ্তমী, অষ্টমী আৰু নৱমী। ঠিক তেনেকৈ আমাৰ বলিবিলাক চলি আছে আৰু আপোনাৰ আমাৰ মন্দিৰৰ ফালৰ বলিটোহে এইবাৰ ৰাখিছোঁ। আমি আমাৰ ভক্তপ্ৰাণ ৰাইজৰ কোনো বলি ৰখা নাই। তেখেতসকলে কিছুমানে কি কৰিছে আপোনাৰ নিজৰ নিজৰ মনৰ ভাৱত যিগিলা মানে মানস কৰাই আছিল তেখেতসকলে সেই বলি কিনি আনি উৎসৰ্গা কৰি এৰি দিছে মান নামত। ৰাজ্যৰ স্বাস্থ্য বিভাগে যি নীতি নিৰ্দেশনা ইতিপূৰ্বে ঘোষণা কৰিছিল, যিধৰণে মন্দিৰত প্ৰৱেশ কৰিব লাগিব বা মন্দিৰৰ প্ৰৱেশ পথত কি ব্যৱস্থা থাকিব লাগিব, এইসমূহ ব্যৱস্থা উগ্ৰতাৰা দেৱালয়তো কৰা হৈছে। আমি আপোনালোকক ইয়াৰ দৃশ্য দেখুৱাইছোঁ। প্ৰতিগৰাকী ভক্ত আহি উগ্ৰতাৰা দেৱালয় প্ৰাংগণত সোমোৱাৰ লগে লগেই তেওঁলোকে নিজৰ নাম, নিজৰ ফোন নম্বৰ পঞ্জীয়ন কৰি তেওঁলোকে চেনিটাইজ কৰি ভিতৰত প্ৰৱেশ কৰিব পাৰিব। আৰু ইতিমধ্যে স্বাস্থ্য বিভাগে নীতি নিয়ম প্ৰকাশ কৰিছিল যে পুৰোহিতৰ কোভিড টেষ্ট হ'ব লাগিব। কোভিড টেষ্ট হোৱাৰ পিছত নিগেটিভ বুলি অহাৰ পিছতে সেই পুৰোহিতে পূজাভাগত অংশগ্ৰহণ কৰিব পাৰিব বা পূজা কৰিব পাৰিব। আৰু এইধৰণে সকলো নীতি নিয়ম পালন কৰি উঠিহে পূজাভাগ আয়োজন কৰা হৈছে। আমি উগ্ৰতাৰা দেৱালয়ৰ আপোনালোকৰ দৃশ্যাৱলী কিছু এই মুহূৰ্তত দেখুৱাইছোঁ। উগ্ৰতাৰা দেৱালয়ত এইধৰণে স্বাস্থ্য বিভাগৰ নীতি নিয়ম পালন কৰি নৱমী পূজাৰ আয়োজন কৰা হৈছে। সমান্তৰালভাৱে অসমৰ এখন আগশাৰীৰ দেৱালয় বিল্লেশ্বৰ দেৱালয়, নলবাৰী জিলাৰ বেলখৰৰ বিল্লেশ্বৰ দেৱালয়। আৰু বিল্লেশ্বৰ দেৱালয়ৰ নৱমীৰ বলি বুলি ক'লেই সমগ্ৰ অসমৰে পৰা বা অসমৰ বাহিৰৰ পৰা লোক আহিও নৱমীৰ দিনা বিল্লেশ্বৰ দেৱালয়ত বলি অৰ্পণ কৰে, বলি উৎসৰ্গা কৰে। কিন্তু বিল্লেশ্বৰ দেৱালয়তো এইবাৰ সেয়া হৈ উঠা নাই। বিল্লেশ্বৰ দেৱালয়তো মন্দিৰ পৰিচালনা সমিতিয়ে কেৱল মূল পূজাৰ বাবে যি বলিৰ প্ৰয়োজন হ'ব সেয়া আয়োজন কৰিছে, কিন্তু অন্যান্য ভক্তৰ যি বলিসমূহ সেয়া অনাগত বছৰৰ বাবে তেওঁলোকে মানস কৰি থবৰ বাবে আহ্বান জনাইছে। বিল্লেশ্বৰ দেৱালয়তো এইধৰণে
পূজা ভাগ আয়োজন করা হয়েছে নবমীৰ। তদুপরি বজালীর এখন পূজা মণ্ডপ, বজালীর পূজা মণ্ডপতো একই পরিবেশ আমি দেখিছো। বজালীর পূজা মণ্ডপতো অইনবেলীর দরে কিন্তু ভক্তর লানি নিচিদা সোঁত নাই, যথেষ্ট ভক্ত হয়েছে। যেহেতু পূজা বলে কলে সেই ধর্ম বা সেই ভক্তিত বিশ্বাসী লোকসকলে এবারলে হলেও নিজের উপাসনাস্থলীলে যায়, তাতে দুর্গা পূজা। দুর্গা পূজা বলে কলে অসমত কি পরিবেশ হয় সেয়া দুনাই কোৱাৰ প্ৰয়োজন নাই। কিন্তু এইবাৰ আমি দেখিছোঁ দুৰ্গা পূজাত অইনবেলীৰ দৰে সেই উখল মাখল পৰিৱেশ, সেই ভিৰ এইবাৰ নাই। গুৱাহাটী মহানগৰীতো সেমেকা পৰিৱেশ। আমি গুৱাহাটী মহানগৰীৰ কিছু দৃশ্যাৱলী ৰাজপথৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ। গুৱাহাটী মহানগৰীত সাধাৰণতে অইনবেলী এইখিনি সময়ত দিনৰ ভাগতো যথেষ্ট ভিৰ হয় বাট পথত, কিন্তু এইবাৰ তেনেকুৱা ভিৰ হোৱা নাই। আৰু ইয়াৰ এটাই কাৰণ যে কোভিড প্ৰট'কল ফলো কৰি লোকসকলে কেৱল মন্দিৰলৈ গৈ সেৱা ভাগ লৈ পুনৰ ঘৰলৈ উভতি আহিছে। ইয়াৰ দৰ্শকসকলক আমি বিভিন্ন দৃশ্য দেখুৱালোঁ। আজি মহানৱমী, মহানৱমীত এইধৰণে প্ৰতিগৰাকী ভক্তই মাৰ শ্ৰীচৰণত সেৱা লৈছে, আৰু পুৰোহিতসকলেও সকলো নীতি নিয়ম পালন কৰি, স্বাস্থ্য বিভাগে যি নীতি নিয়ম বান্ধি দিছে, কমিটিসমূহে সেই নীতি নিয়ম পালন কৰি পূজা আয়োজন কৰিছে। কাইলৈ দশমী আৰু কাইলৈ বিসৰ্জন দিয়া হ'ব, আৰু বিসৰ্জন দিয়াৰ নীতি নিয়মো ইতিমধ্যে চৰকাৰে বান্ধি দিছে। সেইমতেই গুৱাহাটীকে আদি কৰি অসমৰ বিভিন্ন প্ৰান্তত কাইলৈ দেৱী মাক বিসৰ্জন দিয়া হ'ব। ইয়াৰ লগে লগে এই প্ৰতিবেদনৰ পৰা মই প্ৰাঞ্জল শৰ্মাই পুনৰবাৰ প্ৰতিগৰাকী দৰ্শককে দুৰ্গোৎসৱৰ মহানৱমীৰ শুভকামনা জ্ঞাপন কৰি বিদায় লৈছোঁ। আপোনালোকে চাই থাকক ডিবি নিউজ। ধন্যবাদ। ডিবি নিউজ।